এটা কথা আছে যে বিশ্বাসে মিলয় হৰি তৰ্কে বহুত দূৰ, বিশ্বাসে মিলয় হৰি তৰ্কে বহুত দূৰ। এই কথা দেউতাই আমাক শিকাইছিলে। বিশ্বাস কৰিলে আমাৰ ভাৰতবৰ্ষত এটা শিলগুটিৰ ভিতৰত ভগৱান দেখা পোৱা যায়, আৰু একান্ত ভক্তি থাকিলে সেই প্ৰাণহীন শিলটো বা শিলাখণ্ড বা শিলচটায়ো আপোনাক উদ্ধাৰ কৰিব পাৰে। গতিকে আধ্যাত্মিকতাবাদক যি বিশ্বাস কৰে, দেৱ দেৱীসকলক যি বিশ্বাস কৰে, তেওঁলোকৰ কাৰণে পূজা হৈ যোৱাৰ সময়ত যি দেৱী পূজা দেৱী বা দেৱতা পূজা হৈ যোৱাৰ সময়ত যি দেৱী বা দেৱতা পূজা শেষ হোৱাই শেষ হৈ যোৱাৰ পিছতো সেই প্ৰতিমা সেই শিলাখণ্ড বা যিয়েই আমাৰ উপাসনাৰ বিষয় নহওক তাত ভগৱান বিৰাজ কৰিছে বুলি আমি ধৰি লওঁ। নহ'লেনো চাব, মানুহ বহুত দেখিছোঁ গাড়ীত ভ্ৰমণ কৰিবলৈ যাওঁতে টায়াৰত গৈ পেলাই সেৱা কৰে। আপোনালোকে চাওক সেই টায়াৰে কিমান চুবনলগীয়া বস্তু মোহাৰি ফেনেকি লৈ আহিছে, কিন্তু গাড়ীত উঠাৰ সময়ত সেই গাড়ীৰ টায়াৰক সেৱা কৰিহে গাড়ীত উঠে। গতিকে যিজনে এয়া কৰিছে তেওঁলোকৰ এটা সংস্কাৰ পাইছে, গতিকে তেওঁলোকে সেয়া তেনেকুৱা কৰে। গতিকে মোৰ এই ভিডিঅ'ৰ পৰা মই আপোনালোকক এটা কথাই ক'বলৈ বিচাৰিছোঁ, আপোনালোকে বিশ্বাস ভগৱান বিশ্বাস কৰে নকৰে সেয়া আপোনালোকৰ একান্ত ব্যক্তিগত কথা, কিন্তু এই যে মই আপোনালোকৰ ওচৰত আজি আজি ছবি দাঙি ধৰিছোঁ, মই সদায় এটা নতুন নতুন বিষয়বস্তু আপোনালোকৰ ওচৰত উপস্থাপন কৰিবলৈ বিচাৰোঁ। গতিকে মই আজি যি কথা আপোনালোকৰ ওচৰত দাঙি ধৰিছোঁ, আপোনালোকে চিন্তা কৰি চাব যে মোৰ কথাৰ কিবা মূল্য আছে নে একেবাৰে বতাহত উঠি যোৱা কথা। গতিকে পুনৰবাৰ কৈছোঁ, এয়া আপোনালোকৰ সন্মুখত বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী, বাগদেৱী সৰস্বতী, এয়া যোৱাবাৰৰ মূৰ্তি, কিন্তু আমি ইমান সুন্দৰভাৱে আমি সংৰক্ষণ কৰি ৰাখোঁ যে এয়া যেন আজি বা কালিলৈ পূজা কৰিবলৈ নাই, এয়া দেৱী মূৰ্তিহে, সৰস্বতী দেৱীৰ মূৰ্তিহে, ঠিক তেনেকুৱা লাগে। ইয়াকে কৈ আজিৰ ভিডিঅ' মই ইমানতে শেষ কৰিলোঁ।